যদি ডেটিং লৈ গলো হয় তেতিয়া খাবৰ কাৰণে ৰাখি দিছো মানে মই বৰলৰ টপ খাই কিবা ক মানে কি মোৰ থাপৰাটো নেদেখা আজি মানে কি মই ডাইৰেক্ট একেবাৰে মানে পাকঘৰৰ পৰা ভিডিঅটো একেবাৰে আৰম্ভ কৰি দিলোঁ আৰু এই খালী চৰুটো দেখিকে কনফিউজ হৈ গৈছে নেকি কনফিউজ হ'ব নালাগে আৰু লাইটটো নাই নহয় সেইকাৰণে বেছি পোহৰ নাই বাৰু ইয়াত তেল দি দিছোঁ ভালকৈ চাওক আকৌ তেলখিনিত কি বনাম জানেনে এইয়া পুৰৈ শাকৰ পুৰৈ শাকৰ শাক খাব লাগে বোলে অলপ ভাল বুলি কয় বিউটি হয় বোলে চাওঁ ময়ো বিউটি হওঁনে নহওঁ ইয়াত বনাম অলপ মাছৰ তৰকাৰী তাৰ কাৰণে মই কাটি লৈছোঁ ধুনীয়া ধুনীয়াকৈ আলু আলু কমকৈ কাটিছোঁ মানে পেটটো ওলাই গৈছেতো অ' পাহৰিছিলোঁ দেই আপোনালোক সকলোকে মানে অ' বোলো নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনালোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ দেই ইভাগৰ পৰা বেয়া নাপাব আকৌ একদম ভাত পানী খাই কৰি একদম ৰেডি হৈ ফিটিং হৈ লৈছোঁ ফিটিং হৈ মানে যাম ক'ত মই ভাবিছোঁ মাহীৰ ঘৰলৈ যাওঁ মাহী ঘৰ মানে একেবাৰে আমাৰ যোনজনী সৰু মাহী তাৰ ঘৰলৈ যাম গতিকে এতিয়া টাইমটো এটা বাজি এতিয়া মানে 1:30 হৈ হৈছে বৰষুণ যাক যিহেতু এৰিছে গতিকে অকণমান ফুৰি আহোঁগৈ সদায় সদায় মানে ঘৰত বহি বহি কঁকালটো যে একদম বেয়া হৈ গৈছে মানে ভাঁজ লাগি গৈছে কিমাননো আৰু এটা জেগাতে এনেকৈ এনেকৈ বাতি কাঢ়ি থাকিম গতিকে আৰু মাহী ঘৰলৈ অলপমান যাওঁ গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক তাকো চাব স্কিপ নকৰাকৈ দেই নাপাহৰিব কিন্তু আজি মানে মাহীৰ ঘৰলৈ একেবাৰে চিম্পলত যাম মানে আটা আৰু ময়দা বুলি কোৱা বস্তুটো আজি মানে মই লগোৱা নাই মানে মাহীৰ ঘৰলৈ যাম নিজৰ মানুহ ঘৰলৈ যাম গতিকেনো কিহৰ ইষ্টে যদি ডেটিঙলৈ গ'লোঁ হয় তেতিয়া অলপমান বোলে স্পেচিয়েল এটা মানে মেকঅভাৰ এটা দিলোঁ হয় আৰু এতিয়ানো কি যাম অঁ ৰাস্তাতে মৰিগাঁৱেদি যাওঁতে কোনোবা ল'ৰা ছোৱালী ভাল লাগিব পাৰে বাৰু বাটৰ মানুহ ইমান ইণ্টাৰেষ্ট নাই তথাপি যাই দিওঁ দেই জ্বলি জ্বলি বৰষুণটো আহিব আৰু এইটো বস্তুটো দেখিছেনে ৰ'ব দেই অলপ ভালকৈ দেখাইছে ক্লিয়াৰ কৰি বৰল হয়া বৰলটো কি বৰ হালধীয়া বৰল কয় নেকি নে নাজানো দেই নামটো কি কয় কিন্তু মই এইটো টিভি ৰুমত ৰাখি থৈছোঁ ক'ত হৈছে দেখিছে একদম ডেঞ্জাৰ জেগাত হৈছে ন টিভি ৰুমত একে কৰ্ণাৰটো এইটো ফুলডালত মানে পানী দিব আহিলে কামোৰ কামোৰোৱে কৰে এইটো একদম বাপৰে ভয় লাগে কামুৰি দিব আঙুলিয়াই দিছোঁ মানে কি এইটো কিয় ৰাখি থৈছোঁ জানেনে এইটো খাবৰ কাৰণে ৰাখি থৈছোঁ মানে মই বৰলৰ টপ খাই বিৰাট ভাল পাওঁ কিন্তু কেঁচাই নাখাওঁ দেই বুলিকে মানে অলপ তেলত ভাজি ইমান ভাল লাগে নহয় উফ লোভ লাগি যায় আৰু কোনে কোনে এনেকৈ বৰলৰ টপ খাই ভাল পায় জ্বলিছে কমেণ্টটো কৰি দিওঁ বোলে ওচৰৰ পৰা দেখাইছোঁ অলপ ৰিক্স লৈ লওঁ দেই বাপৰে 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 দেখিছে ভয় লাগি যায়নে হ'ব দিয়ক বেছি নেদেখাওঁ পাপাই মানে আধালৈহে থলে বাকীখিনি আৰু জাগিৰোডৰ পৰা আহিব জাগিৰোড নহয় একচুৱেলি খেতিৰ পৰা মই অকলে আহিব পালোঁ ভণ্টি মানে একদম বাহিৰে বাহিৰে লৈ আহিলোঁ মানে বেচেৰি আজি মানে গাটো ইমান ভাল নহয় সেইকাৰণে মানে কি একদম চিম্পুলত আৰোহী একদম আহি আছে কিবা কবি নেকি নকওঁ মই এতিয়া কিয় নকওঁ কিবা ক ইকনমিক্সৰ মাষ্টৰ নে কিবা এটা ক প্লাছ মাইনাছ তাৰমানে এতিয়া ক'ব মানে তাৰমানে কি পেটত মানে মাল নাইতো মাল নাই কাৰণে মানে মুখেদি একো ওলোৱা নাই মই একদম এনেকৈ হাত বেগটো লৈ লৈছোঁ উপায় নাই বানপানী হোৱা নাই দেখাই আছোঁ অলপ ইয়াতে হৈছে সৰু সৰু বানপানী বেছি বানপানী নহয় মানুহ ডুবি নাযায় দিয়ক চিন্তা কৰিব নালাগে আজিৰ এই ভিডিঅ'টো আৰু ইমান বেছি দীঘলীয়া নকৰোঁ মানে তিনিজনী অলপমান মাচি চাচি কৰোঁ আৰু গতিকে ভিডিঅ'টো চাই থাকক ইয়াৰ নেক্সট পাৰ্টত মই গোটেইখিনি মানে দেখাবৰ কাৰণে ট্ৰাই কৰিম মাহীহঁতৰ ঘৰটোক বাট আজিলৈ মানে বাই বাই জয় অসম